Baik ini saya Poki. Grafik shop. Poki kena gaya nak kawan ni. NS V4 V3. Hello guys, welcome back to my YouTube channel. Aku dah nonton video le. Sekarang janu soboke. এতিয়া আমি গৈ আছোঁ মই গৈ আছোঁ বালিঘাট মানে এইখনে যে এয়াৰ ফিল্টাৰটো এয়াৰ দিছিলে আগৰ ভিডিঅ'টো চাইছিলে চাগে তাৰমানে অলপ পিকআপটো অলপ কম লাগিছে সেইটো কাৰণে খুৱাই দিওঁগৈ বুলি ভাবিছোঁ এয়াৰ ফিল্টাৰটো আকৌ সেইটো নহ'লে ইঞ্জিনটো কিবা এফেক্ট কৰিব মানে ধূলি চুলি সোমাই যায় ন এয়াৰ ফিল্টাৰটোৱে নাই এয়াৰ ফিল্টাৰটোৱে ৰখাই থয় ধূলিখিনি এতিয়া গৈ থাকক আজি লাষ্টবাৰৰ বাবে চাউণ্ডটো শুনি লওক কেনেকুৱা আছিলে শুনি লগা লাজ পাব বাবে বাকী আৰু এজোপা নুশুনে চাউণ্ড পূৰা চেঞ্জ কৰিম নৰ্মেলি চাউণ্ড হ'ব তাৰপিছত লাহে ধীৰে 2K হৈ লওক এক্সজষ্ট পাত খুৱাম পূৰা তাৰপিছতে দেখা যাব আৰু কি হ'ব আকৌ বহুত দিনৰ মূৰত আজি আকৌ আহি গ'লোঁ হেলমেট মাউণ্টত খুৱাই লৈছোঁ মোবাইলটো যাব আজি এনেই সৰুৱা ৰাইড যাব এতিয়ালৈকে হৈ যাব আৰু 390 এখন আহি আছে সিটোখন তাৰপিছত V4 এখন লগৰ এটা ল'লে তাৰ এখন দেখাম এইখন আমাৰ দিচাং নৈ হয় নাই এখন এইখন নঙলামৰ দলংখন দেখিছে নাই জানো এতিয়া চালিয়া ভাগি গৈছিলে এতিয়া অলপ আগবঢ়াও বনাই দিলে সেইভাগে চলি আছে আৰু লগৰটো ঘৰলৈ গৈ আছোঁ তাৰ V4খনৰ এনেই অলপ ৰাইডটো কৰি চাওঁ কেনেকুৱা লাগে ট্ৰেইং বাইক তাৰমানে ৰেচিং বাইক চলাওঁ
V4 মালিক এইটো এখন V4 কাটাটো চাই লওক কিনো কম ভালকে ইমান নাজানো এইটো আছে গিয়াৰ ইণ্ডিকেটাৰ চবেই জানেই তেল আছে দুঘাট নতুন গাড়ী পুৰা ঘূৰি ফুৰিছে নাই তেল নাই এতিয়া অকণমান অলপ চিনেমেটিক্স চাই লওক Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. I'm finally facing it all, fearless. দেখিলে চিনেমেটিক দা এনজয় কৰিলে চাগে ভালকৈ ইমান ভালকৈ বনাব নাজানো চিনেমেটিক প্ৰথম বনাইছোঁ তাৰপিছত ইয়াত আছে পূৰা ফটো মাৰিবলৈ ৰেডি এখন আছে ডাম্পা এইটো ভিডিঅ'খন এই ফটো মাৰি বোলে V4 আহিছে গ্ৰাফিক্সটো কেনেকুৱা লাগে V3S খন ভাল লাগে নে এখন V4খন ভাল লাগে কমেণ্ট কৰি জনাব হেডলাইটটো চাওক পূৰা গোল আৰু এখন V3 দেখাম এইখন V3 গড় গৈ থাকক চবেই চাই আছে এইখন চাওক এইখন চাওক একৰবিক পুৰা তো গাইজ আমি লাইন আপ চাওক এখন NS V4 V3 এতিয়া চাউণ্ডটো চাব একজষ্ট চাওক একৰবিক ডিবিগিলা পুৰা এড হৈছে এই চাউণ্ড বহুত লাউড আছে ভিডিঅ'টো বাইক জেং পুৰা চুপাৰ বাইক ব্ৰেক ফায়াৰটো দেখিলে নাজানো কিন্তু ব্ৰেক ফায়াৰটো তামাম দিছে এইখন V4 মানে মালিক এইটো V4 V3 মালিক এজন এয়া আহি আছে কি আহিব MT আহি আছে জানুৱাৰী মানত আহি যাব এই চাউণ্ডটো কেনেকুৱা লাগিলে নুশুনিলে চাউণ্ডটোৱে নুশুনিলে আকৌ ইমান লাউড চাউণ্ডটো এইপিনে ফটো লৈ আছে পুৰা এতিয়া ঘৰ গৈ আছো তো গাইজ ভিডিঅ'টো কেনেকুৱা হ'ল ক'ব মোৰ বাইকখনৰ চাউণ্ডটো আজি পূৰা ঠিক কৰি দিলোঁগৈ তো V3খনৰ চাউণ্ডটো এইটো জানা আই খাজ কৈছে মাটিকে তুলিছে কেমেৰা হেৰি V3ৰ চাউণ্ডটো কেনেকুৱা ক'ব একৰবিক ফাইট আছে V4ৰ চাউণ্ড এটাও শুনাম শুনিব চাব যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব মানে ভিডিঅ'খন হ'ব বাই বাই